হয় বিশ্বনাথ চাৰিআলিত পাৱাৰ কাটৰ বাবে যি সমস্যাৰ সৃষ্টি হৈছে তাক লৈ এতিয়া দেখিবলৈ পোৱা গৈছে যে যথেষ্ট লোক প্ৰভাৱিত হৈছে, ছাত্ৰ ছাত্ৰীসকলো প্ৰভাৱিত হৈছে আৰু বিশ্বনাথ কৃষি মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ আজি পৰীক্ষা আছিলে, কিন্তু তেওঁলোকে পাৱাৰ কাটৰ বাবে পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাবৰ বাবে ইতিমধ্যে পৰীক্ষা তেওঁলোকে দিয়াৰ পৰা বিৰত থাকিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে আৰু পৰীক্ষা পিছুৱাই দিবৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে যে বিশ্বনাথ কৃষি মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকল প্ৰতিবাদত নামিছে। মোৰ সহযোগী আৰু দৃশ্য দেখুৱাব আচলতে পাৱাৰ কাটৰ বাবে বিশ্বনাথ চাৰিআলি যি পাৱাৰ ষ্টেচন আছিলে, পাৱাৰ ষ্টেচন আচলতে বিকল হৈ পৰাৰ বাবে আজি তিনিদিন ধৰি ইয়াত বিদ্যুতৰ যোগান ব্যাহত হৈ আছে আৰু তাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষাৰ বাবে তেওঁলোকে প্ৰস্তুতি চলাব নোৱাৰিলে আৰু যাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে যে পৰীক্ষা পিছুৱাবৰ বাবে তেওঁলোকে ইয়াত প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে। অসমৰ আচলতে তিনিখনকৈ মহাবিদ্যালয়ত আজি পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছিলে, ইয়াৰে দুখন মহাবিদ্যালয়ত পৰীক্ষা অনুষ্ঠিত হৈছে যদিও বিশ্বনাথ কৃষি মহাবিদ্যালয়ত আজি পৰীক্ষা অনুষ্ঠিত হোৱা নাই আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে পৰীক্ষা পিছুৱাই দিয়াৰ বাবে ছাত্ৰ ছাত্ৰীসকলে ইয়াত প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে। এই মুহূৰ্তলৈকে কিন্তু ছাত্ৰ ছাত্ৰী আৰু যি মহাবিদ্যালয় কৰ্তৃপক্ষ তেওঁলোকৰ মাজত যি আচলতে বুজাবুজি একো হোৱা নাই, যাৰ বাবে এতিয়া ছাত্ৰ ছাত্ৰীসকলে এতিয়াও প্ৰতিবাদত তেওঁলোক বহি আছে। মই আপোনাৰ কাষলৈ আহিছো, কি অসুবিধা হৈছে যাৰ বাবে আপোনালোকে পৰীক্ষা দিব নোৱাৰিলে? দাদা, আমাৰ মানে কাৰেণ্টৰ প্ৰব্লেম আছে, আমাৰ পানীৰ প্ৰব্লেম আছে, ইমানখিনি অসুবিধা থকাৰ পিছতো আমি ছাৰসকলৰ ওচৰত এটা জেনুইন ৰিকুৱেষ্ট লৈ আহিছিলোঁ, কিন্তু আমাৰ অতি বেয়া লাগিছে যে ছাৰে উল্টাই আমাকে দোষ দিছে। আমি কৈছোঁ ছাৰ টেপত ছাৰ আমাৰ পানী নৰখে, পানী ওলাই গৈ থাকে, টেপকেইটা বেয়া। ছাৰক কৈছোঁ ছাৰে কয় তোমালোকে মিছ ইউজ কৰিছা। এনেকৈ মানে আমি যি কৰোঁ তাক ছাৰে উল্টাই আমাৰ ওপৰত দোষটো দি দিছে। আমাৰ আৰু ছাৰে আমাক আমাৰ অসুবিধাখিনি শুনাৰ সলনি আমাকে উল্টাই ব্লেম কৰি আছে। পৰীক্ষা কিয় দিব নোৱাৰিলে আপোনালোকে? আপুনি চাওক, আজি দুই তিনিদিন ধৰি কাৰেণ্টৰ এনেকুৱা প্ৰব্লেম, ৰাতি আমাৰ জেনেৰেটৰটো ভাল নহয়, ইমান সময়ৰ কাৰণে নচলে জেনেৰেটৰ। আমি আন্ধাৰত হেৰিয়ত এই আপুনি ৱেডাৰটো কেনেকুৱা জানে আৰু আমাৰ মেণ্টেলিটি কেনেকুৱা হৈ গৈছে। আপুনি ইমান গৰমত এনেকুৱা ষ্টুডেণ্টৰ এটা পঢ়াত ইমান অসুবিধাৰ সৃষ্টি হৈছে, আমাৰ মেণ্টেল ষ্টেবিলিটি ঠিক নাই। নিশ্চিতভাৱে আচলতে পৰীক্ষাৰ প্ৰস্তুতি তেওঁলোকে কৰিব নোৱাৰিলে আৰু যাৰ বাবে ইয়াত তেওঁলোকে দেখিবলৈ পোৱা গৈছে যে প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া এক পৰিৱেশৰ সৃষ্টি হৈছে। আপোনাৰ গুলি আহিছো, পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাব নোৱাৰিলে নেকি? ছাৰ একচুৱেলি হম লোক স্যাটারডে সে হি হম লোক কো বহুত জ্যাদা ইলেকট্রিসিটি কা প্রবলেম হো রা হ্যায়। স্যাটারডে রাত কে 8 বাজে হম লোক কো পতা চলা কি পুরা এক উইক কে লিয়ে হম লোক কো ইলেকট্রিসিটি নেই মিলেগা। সো হোয়াট উই ডিড ইজ হম লোক পানি কনজার্ভ কর রহে হ্যায় পড়াই বড়াই ছোড় কে। ফির কল হম লোক কো পতা চলতা হ্যায় কি পানি হি বন্ধ হো জায়েগা, তো হম লোক সব কুছ ছোড় কে হম লোক সিনটেক্স সাফ কর রহে হ্যায় ওয়াহ পর। আপ খুদ বতাইয়ে না কি হম লোক স্টুডেন্ট হো কে হম লোক সাফ কর রহে ওয়াহ পর, হম লোক পানি ভরনে কে লিয়ে হ্যায় ক্যা? ফির হম লোক কো হি বোলা জাতা হ্যায় কি তুম লোক আকে এক্সাম দো, যাহাঁ পর 2 ঘন্টে পর জেনারেটর চলতা হ্যায়, ফির হমসে হি পয়সা লেকে হম লোক কো হি পেট্রোল দে রহে হ্যায়, ফির হম লোক কো বোল রহে হম লোক 16 ঘন্টে পড় সকতে হ্যায় বোল কে। কেসে পড়েঙ্গে, কিসি এক ইনসান কা মেন্টাল হেলথ ইয়াহাঁ পর ঠিক নেহি হ্যায়। আবি আপ লোগ আপনাদেরকে কি বিচারি আছে আপনি? হম লোক বাস ইতনা চাহতে কি আজ কা জো এক্সাম হ্যায় উসকো থোড়া পোস্টপোন করতে তাকি হম লোক কল কে লিয়ে আচ্ছে সে প্রিপেয়ার কর সকে আর হামারি জো ডেইলি নিডস হ্যায়, ইলেকট্রিসিটি হম লোক কো চাহিয়ে, হম লোক কো পানি চাহিয়ে জো কি হম লোক কো রেগুলার মিল সকে, তাকি জাহাঁ পর পুরে বিশ্বনাথ ডিস্ট্রিক্ট মে কোই এক্সাম নেহি দে রহা ওয়াহাঁ পর হম এগ্রিকালচার ওয়ালে স্টুডেন্ট আকে এক্সাম দে রহে হ্যায় ইয়াহাঁ পর। লেকিন ইয়ে তো হামারা ফল্ট নেই হ্যায় না, আপকো এটলিস্ট থোড়া অথরিটি সে কোই সাপোর্ট তো এটলিস্ট মিলনা চাহিয়ে হম লোক কো, হম লোক কো তো ও ভি নেই মিলা হ্যায়। ধন্যবাদ জনাইছো। আৰু এয়া আছিলে ছাত্ৰ ছাত্ৰীসকল, আৰু দেখিবলৈ পোৱা গৈছে যে ছাত্ৰ ছাত্ৰীসকলে এনেধৰণে এতিয়া প্ৰতিবাদত নামিছে আৰু তেওঁলোকে এটাই বিচাৰিছে যে যি পৰীক্ষা আজি অনুষ্ঠিত হ'বলগীয়া আছিলে সেই পৰীক্ষাসমূহ আচলতে পিছুৱাই দিব লাগে আৰু তেওঁলোক পৰীক্ষা দিবলৈ প্ৰস্তুত হৈ আছে কিন্তু পৰীক্ষা পিছুৱাই দিব লাগে আৰু যাৰ বাবে এতিয়া মহাবিদ্যালয় কৰ্তৃপক্ষৰ লগত আলোচনা চলি আছে কিন্তু এই মুহূৰ্তলৈকে দুই পক্ষৰ মাজত কোনো ধৰণৰ আচলতে বুজাবুজি হোৱা নাই যাৰ বাবে এতিয়াও ছাত্ৰ ছাত্ৰীসকল প্ৰতিবাদত বহি আছে।